মা কসম বিদ্যা হয়েছে চাচ্ছ মাছ ডাঙর হবা জানো এইবার তারমানে নিরামিষ করিয়া থাকব লাগবো নি মানুষগুলা গরম তাম গরম গৌতম লক্ষ্য আর একটা নতুন ভিডিওলে স্বাগতম। নতুন মানে ভিডিওটা অল্প পুরনো টাইপ, তার মানে আমি মানে একমাহান আগত প্রায় এখন খেতে পথার দেখে দেখাইছিল, খেতে করেছিল আমার গাঁও লড়া এটাই, গতি সেই খেতে একবার কেনকা আর কি হল তাকে অল্প দেখাম বলে ভাবি আছো। আর মানে অল্প ধান খেতে তো দেখে দিয়ে এয়া আমার কইঠা রোয়া হয়ে গেছে আমার নয় কিন্তু এয়া গরম তাম গরম এই কেইটাদিন ভয়ানক গরম দিয়ে আছে আর ভিডিওটো আমি আরম্ভ করো। আগতে মই এমাহ আগত দেখাইছিলো যে এই ৰুইছিল, এতিয়া চা কি ধুনীয়াকৈ লাগবা ধৰিছে এইবিলাক, এতিয়া হেৰি হৈ গ'ল এই জলকীয়াৰ পুলিবিলাক, অলপ জলকীয়াৰ পুলিবিলাক দেখুৱাবলৈ অনুৰোধ জনালো। নেচেৰা সকলোৱে জানে অলপ বেলেগ পদ্ধতিত দিয়া হৈছে, এই নেটৰ সহায়ত দিয়া হৈছে আৰু দেখুৱাই হৈছে এখনৰ পৰা। আগৰ ভিডিঅ'টোতো আপোনালোকে দেখিছিলে কিমান কি হৈছিল, জিকা এই জিকাৰ কৰ্চৰ ফেলছি ভগৱানক ভাবোঁ যে সলকানে লাগক আৰু আপোনালোকক এয়াও ৰোপণ কৰি থকাৰ সময়ত দেখুৱাইছিলোঁ, কিন্তু সেয়ে আৰু মোৰ ক'ব লাগে এটাই, সকলোৱে কাম কৰক কৰ্মী হওক আৰু ঘৰত এনে থকাতকৈ আজি চাক এমাহৰ ভিতৰত এইখিনি আগবাঢ়িল কিবা এটা উপাৰ্জন আপোনালোকেও কৰিব পাৰে। এনে আছে যদি আৰু এইফালে ৰঙালাও চাও আছে, মই দেখুৱাবলৈ নাযাওঁ আৰু আপোনালোকক সকলোকে গৌতম এছ এছ ব্লগ চেনেলটো চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ। দুজনে আহি আছিলোঁ কিবা এটা কামত, আহি থকাতে তাৰমানে ভাবিলোঁ কি খেতিখনৰ অলপ ছেকেণ্ড পাৰ্ট কৰা কৰিম বুলি কৈছিলোঁ আপোনালোকক, এই ছেকেণ্ড পাৰ্টটো কৰি দিলোঁ আৰু তাৰমানে সেই গতিকে গোটেই অলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ। সেয়ে এওঁ বহুত কষ্ট কৰি আছে, কি কৰি আছে এয়া জলকীয়াৰ চুটি বনাই আছে, তেওঁলোকৰ কষ্টখিনি দেখা পাই ভাল লাগিল আৰু সাৰ্থক হ'ব, গতিকে আগলৈ যাতে সকলোৱে এনেকৈ অলপ প্ৰচেষ্টা কৰি যায়। সেই আজিলৈ ইমানে, আৰু পৰৱৰ্তী ভিডিঅ'ত বেলেগ এটা ভিডিঅ'ত আকৌ লগ পাম বুলি আশা কৰিলোঁ। ধন্যবাদ। পথাৰ আমাৰ ইয়াত পেকৰুৱা হৈ গ'ল, আপোনালোকৰ এই পেকৰুৱাটো ঘূৰুৱা বুলিয়ে কৈ নাই পেকৰুৱা বুলি মোক কমেণ্ট কৰি জনাই দিব। কি ধুনীয়া নাজাৰা আৰু আপোনালোকৰ এক আছে আৰু বেলেগতকৈ বেলেগ হৈ যাব এইবিলাক। মা কচম বিদ্যা হৈছে চাচোন মাছ ডাঙৰ হ'ব জানো এইবিলাক, তাৰমানে নিৰামিষ কৰিয়ে থাকিব লাগিব নি মানুহবিলাকে।